welcome to Custom India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো হোপ আপোনালোক সব ভালে আছে আৰু আমাৰ ভিডিওস বিলাক চাই আছে তো আজি গাড়ীখন অলৰেডি দেখিছে Porsche Cayman এখন আহিছে গাড়ীখন 2 years হৈছে আৰু কাস্টমাৰে ভাবিলে যে যেহেতু আমাৰ অসমৰ ওয়েদাৰ প্লাস এভৰিথিং এনভায়ৰনমেন্ট চাই পেলাই যে PPF টো কৰাব ফাইনালি তো অলপমান কামো আছে যেনেকে ফ্ৰণ্টত মই যদি দেখাও আপোনালোকক ফ্ৰন্ট যেকিটা আপোনাৰ স্কাৰ্টিং আছে হেকিটা অলপ লাগিছে হেকিটা পেইন্ট হ'ব আৰু PPF হ'ব আৰু লগতে আপোনাৰ এলয়স পেইন্ট হ'ব যোনটো ব্ল্যাক মেটালিকত হ'ব তো Porsche আগতে আহিছে কিন্তু আমি PPF নাই কৰা সো দিস ইজ দ্য ফাৰ্স্ট Porsche Cayman we are doing PPF so ভাল হ'ব লাগে কাৰণ কি 2 years ত অলপমান ডাল হৈ গৈছে গাড়ী যোনটো কালাৰ আৰু আমাৰ ইয়াতে যেহেতু আপোনালোকে গম পাই যে প্ৰিমিয়াম কালাৰ জি বিচাৰে আপোনালোকে হেতু পাব সো সেই কাৰণে ক্লায়েন্টে ডিসাইড কৰিলে যে CSI গাড়ীখন দিব আৰু আমি এতিয়া অলপমান সৰু সুৰা পেইন্টৰ কাম আছে হেখিনিও কৰিম জাস্ট অলপমান আছে মানে মাইনৰ আৰু তাৰ পাছতে PPF টো কৰিম আৰু অলপমান কালাৰটো যেহেতু আপোনালোকে দেখিছে কালাৰটো অলপমান ডাল হৈছে তো হেখিনি ৰিস্টোৰ কৰিম দেন PPF প্লেস কৰিম তো গুটেই ভিডিওটো লাষ্টলৈকে চাওক আৰু যোনটো ফাইনাল ৰিজাল্ট হ'ব বিৰাটে ধুনিয়া হ'ব বিকজ অলৰেডি ইটস আ সুপাৰ কাৰ সবৰে ড্ৰিম কাৰ হয় এখন বহুতে এখন বিচাৰে যে একদিন লম বুলি আৰু এখন বহুত ধুনিয়া লাগে আৰু PPF ৰ পাছত এখন আৰু এটা এনহান্স হৈ যাব তো ভিডিওটো লাষ্টলৈকে চাওক আৰু ময়ো পাৰ্সনেলি গাড়ীখন বহুত ভাল পাওঁ সো বহুত ভাল লাগিছে যে CSI আহিছে আৰু আমি এই কামটো কৰিবলৈ পাইছো সো চাই থাকক ভিডিওটো লাষ্টলৈকে পেইন্টৰ কাৰণে ৰেডি হৈ আছে আৰু এই গুটেই পাৰ্টটো পেইন্ট হ'ব আপোনাৰ কোৱাৰ্টাৰ পেনেলৰ যিমানখিনি পাৰ্ট আছে সেইখিনি পেইন্ট হ'ব প্ৰথমতে ভাবিছিলে যে পেইন্টৰ কামটো নকৰ নেকি কিন্তু নাই PPF ৰ আগত গুটেইখিনি যদি আমি পেইন্টটো ঠিক নকৰো তেতিয়া হলে PPF ৰ যোনটো কাম হ'ব এটো ভাল নহব তো হেতু কাৰণে আমি পেইন্টৰ যিমান সৰু সুৰা কাম আছে সেইখিনি গুটেইখিনি কৰিছো আৰু যেহেতু প্ৰিমিয়াম গাড়ী হয় আৰু আমি যিমান গাড়ী কৰো পেনেলস আমি টাচ আপ নকৰো তো গুটেইটো পেনেল কৰিলেহে আপোনাৰ পেইন্টৰ লুকসটো আহে মানে ফিনিশিংটো আহে আৰু লগতে চাও পাৰে হুইলস গিটা অলৰেডি পেইন্ট হৈ গল ব্ল্যাকত মেটালিক ব্ল্যাকত হৈছে বহুত ধুনিয়া লাগিছে এতিয়া আগতে আপোনাৰ গ্ৰে আছিল সিলভাৰ আছিল এতিয়া ব্ল্যাকত হৈ গৈছে ধুনিয়া শাইন আহিছে তো চাই থাকক ভিডিওটো লাষ্টলৈকে আৰু PPF হ'ব এতিয়া আৰু হিট চেম্বাৰ কামখিনি হৈ গলে PPF ৰ কাম হ'ব গাড়ীখন ফাইনালি শোরুম হোমালে পেইন্ট হৈ গল আৰু এতিয়া পলিশৰ কাম স্টাৰ্ট হৈছে পলিশখিনি হোৱাৰ পাছতে আপোনাৰ PPF ৰ কাম স্টাৰ্ট হ'ব আৰু গোটেই প্ৰসেসটো ধুনিয়াকে দেখাম তো লাষ্টলৈকে ভিডিওটো চাই থাকক
তো পলিশ হৈ গল এতিয়া পিপিএফ স্টার্ট হৈ আছে সো বনেটত পিপিএফ হৈ আছে এতিয়া আৰু এখন গাড়ী যেহেতু সৰু হয় অলমান তো পিপিএফত ইমান সময় নালাগে তো আজি আমি একদিনৰ ভিতৰতে পিপিএফ টো কৰি পেলাই খতম হৈ যাব তো ৰিজাল্টৰ কাৰণে বেছি সময় নাই ভিডিওটো আৰু অকমান সময় চাও ফাইনাল ৰিজাল্ট দেখায় তো গাড়ীখন ফাইনালি হৈ গল আৰু বিৰাট ধুনীয়া কাম হৈছে মানে পেইন্ট একদম 100% পারফেক্টলি বহিছে ম্যাচ হৈছে আৰু কাৰণ কি আপোনালোকে জানে আমি এশিয়ান পেইন্ট ইউজ কৰো এশিয়ান পেইন্টৰ 2K পেইন্ট হয় আপোনাৰ পিপিজি পেইন্ট হয় তো একদম 100% কোৱালিটি প্লাস আপোনাৰ ম্যাচিং পুৰা হয় এই কাৰণে জি ব্র্যান্ডৰ হক গাড়ী আমাৰ ওচৰত পুৰা পাব কালাৰ্স তো আপোনালোকে যদি ভাবি আছে কিবা কালাৰ চেঞ্জ বা কালাৰ কৰাও তেতিয়ালে সিএসআই কে এবাৰ মনত কৰিব আৰু গাড়ীখন কেনেকুৱা পালে আপোনালোকে এবাৰ কমেন্ট কৰি পেলাই জনাব লিখিব আপোনালোকৰ ফিলিংস সেন্টিমেন্টস ইমোশনস সব লিখিব কেনেকুৱা কি কাম বিচাৰে আৰু আমাৰ পৰা কেনেকুৱা কি ভিডিওস বিচাৰে আৰু একচুয়ালি গাড়ীখনৰ পেইন্ট হোৱা কথা নাছিলে অকল পেইন্ট এখিনি আছিলে বাট কাস্টমাৰে তাৰপিছত ফাইনালি ডিসাইড কৰিলে যে যিখিনি জায়গা অলমান আছে কাম গোটেইখিনি আমি কৰিলো ধুনীয়াকৈ আপোনালোকে চালে তাৰ পাছত আমাৰ পিপিএফ হৈ গল পিপিএফ ৰ পাছত যোনটো 2 ইয়াৰ্স পুৰণা আছিল গাড়ী কিন্তু এতিয়া কোৱা নাই এনেকুৱা যে 2 বছৰ আপোনাৰ হেৰিয়াৰ গাড়ী হয় একদম নতুন যেন লাগিছে তো আজিৰ ভিডিওটো ইমানে আছিল আৰু নেক্সট ভিডিওত লগ পাম তেতিয়ালৈকে চাই থাকক সিএসআই ভিডিওস বিলাক আৰু কেনেকুৱা ভিডিওস ভাল পায় এবাৰ কমেন্ট কৰি পেলাই জনাব নাপাহৰিব আপোনালোকৰ কমেন্টস বিলাক পঢ়ো আৰু যিমান পাৰো ৰিপ্লাই দিও আৰু তেতিয়ালৈকে চাই থাকক সিএসআই আৰু আপোনালোক ভালে থাকক আপোনালোকৰ ফ্যামিলি ভালে থাকক আৰু চেনেলটো যদি এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব নাই কৰা তেতিয়ালে কৰি দিব এবাৰ আৰু লাইক কৰিব শেয়াৰ কৰিব এনেকে মৰম দি থাকিব আশীৰ্বাদ দিব সাপোৰ্ট কৰিব সদায় আৰু নেক্সট ভিডিওত লগ পাম তেতিয়ালৈকে বাই বাই থ্যাংক ইউ সো মাচ